Hello students, আজি আমি স্টেটচোমিটাৰ আন এটা সাব টপিক লিকুইফেকশন অফ গ্যাসেছৰ ওপৰত ডিসকাস কৰিম। সো যোনটো এই লিকুইফেকশন অফ গ্যাসেছ হেটোৰ ওপৰত আমাৰ যোনটো কনসেপ্ট হয় হেটো আগবাইছিলে থমাস এন্ড্ৰিউ। থমাস এন্ড্ৰিউৱে তেওঁ প্ৰেসাৰ আৰু প্ৰেসাৰ ভাৰ্সেস ভলিউম কিছুমান গ্ৰাফ ড্ৰ কৰিছিলে আৰু সেই গ্ৰাফটো বা সেই এক্সপেৰিমেন্টটো কাৰ থ্ৰুৱেদি কৰিছিলে কাৰ্বন ডাই অক্সাইড গেছক লৈ কৰিছিলে আৰু এই গোটেই এক্সপেৰিমেন্টটো তোমার টেম্পারেচার তো কি রাখিছিলে টেম্পারেচার তো কনস্ট্যান্ট রাখিছিলে আর তেওঁ লৈছিলে কার্বন ডাই অক্সাইড গ্যাস রাইট সো কার্বন ডাই অক্সাইড গ্যাস লৈ এই গুটে এক্সপেরিমেন্ট কৰিছিলে আৰু তেওঁ কিছুমান ডিফারেন্ট টেম্পারেচাৰত যোনটো লিকুইড আৰু গ্যাসিয়াস ফেজ তাৰ মাজত কিছুমান ডিফারেন্স পাইছিলে মানে এটা সার্টেন টেম্পারেচাৰ লৈকে হে এটা কার্বন ডাই অক্সাইড তো আমি গ্যাসিয়াস লিকুইড ফর্মত পাব তাৰ পাছত হি কি হৈ যাব পাৰে হি গ্যাসিয়াস ফর্মত এক্সিস্ট কৰে ৰাইট সো হেখিনি ওপৰতে আমি ইয়াত এই টপিকটো ডিসকাস কৰিম। So first of all আমি চাম যে এই গুটে কনসেপ্টটো কোনে এক্সপ্লেইন কৰিছিলে থমাস এন্ড্ৰিউৱে তো হেকানে আমি এটো কম থমাস এন্ড্ৰিউ আইসোথার্ম বুলি কোৱা হয় ৰাইট সো হি প্লটেড আইসোথার্ম অফ কার্বন ডাই অক্সাইড সো কার্বন ডাই অক্সাইডক তেওঁ ফাৰ্স্ট এক্সপেৰিমেন্টৰ কাৰণে লৈছিলে আৰু ডিফারেন্ট টেম্পারেচাৰত কার্বন ডাই অক্সাইডক লৈ তেওঁ এক্সপেৰিমেন্ট কৰিছিলে সো তেওঁ ফাৰ্স্ট কার্বন ডাই অক্সাইডটো লৈছিলে আৰু পাছত তেওঁ দেখিলে যে ম্যাক্সিমাম ৰিয়েল গেছে তেওঁ কার্বন ডাই অক্সাইডৰ নিচিনাকৈ কি কৰে বিহেভ কৰে সো হেকানে কৈছে যে ৰিয়েল গেছেছ বিহেভ ইন দা সেম ম্যানাৰ অফ কার্বন ডাই অক্সাইড সো পাছত দেখিলে যে কার্বন ডাই অক্সাইড বিলাকে কিহৰ নিচিনাকৈ বিহেভ কৰে ম্যাক্সিমাম ৰিয়েল গেছৰ নিচিনাকৈ বিহেভ কৰে সো হেইটোৰ পৰা আমি এটা কনক্লুজনত আহিব পাৰিলো যে ৰিয়েল গেছৰ ক্ষেত্ৰতো এই যোনকিটা প্ৰেসাৰ ভাৰ্সেস ভলিউমৰ যোনখিনি আইসোথার্ম হেখিনি কি হ'ব সেম হ'ব ৰাইট সো ৰিয়েল গেছৰ কাৰণেও he noticed that at high temperature যেতিয়া আমি টেম্পারেচার তো হাই করো isotherms look like that of an ideal gas so যেতিয়া টেম্পারেচার তো এটা সার্টেন লেভেল ক্রস করে আৰু টেম্পারেচার তো হাই লেভেললে গুছি যায় তেতিয়া আমাৰ যোনখিনি আমি ৰিয়েল গ্যাস লৈ এক্সপেৰিমেন্ট কৰিছিলো হি কাৰ নিচিনাকৈ বিহেভিয়াৰ শো কৰিব হি আইডিয়াল গ্যাসৰ বিহেভিয়াৰ শো কৰিব সো হে বিহেভিয়াৰটো শো কৰিবৰ কাৰণে তাক আমাৰ কি টেম্পারেচার প্ৰয়োজন হাই টেম্পারেচার প্ৰয়োজন and the gas cannot be liquefied even at very high pressure আৰু গ্যাসটো আমি বহুত হাই প্ৰেসাৰটো লিকুইফাই কৰিব নোৱাৰো সো গ্যাসটো হাই লিকুইফাই কৰিবৰ কাৰণে এটা সার্টেন এমাউন্ট অফ টেম্পারেচার আৰু সার্টেন এমাউন্ট অফ প্ৰেসাৰ ফলো কৰিব লাগিব হে যেটো এমাউন্ট অফ টেম্পারেচার এন্ড প্ৰেসাৰ ফলো কৰি আমি গ্যাস এটা লিকুইফাই কৰিম সেই পইণ্টটোকে ক'ব ক্ৰিটিক্যাল পইণ্ট আৰু সেই ক্ৰিটিক্যাল পইণ্টটো এচিভ কৰিবৰ কাৰণে যিমান এমাউন্ট অফ টেম্পারেচার আমি এপ্লাই কৰিম এটো ক'ব ক্ৰিটিক্যাল টেম্পারেচার আৰু যিমান এমাউন্ট অফ প্ৰেসাৰ আমি এপ্লাই কৰিম হেটো হ'ব ক্ৰিটিক্যাল প্ৰেসাৰ আৰু এই ক্ৰিটিক্যাল টেম্পারেচার এন্ড প্ৰেসাৰ পইণ্টত যোনটো আমাৰ ভলিউম অফ দা গ্যাস হ'ব volume of the 1 mole of the gas হ'ব হেটোৱে হ'ব ক্ৰিটিক্যাল ভলিউম সো আমি এই যোনটো এন্ডিও থমাস এন্ডিও আইসোথার্ম এতিয়াৰ যোগেদি আমি এই ক্ৰিটিক্যাল টেম্পারেচার প্ৰেসাৰ এন্ড ভলিউম পইণ্ট কিটা এক্সপ্লেইন কৰিম তাৰ পাছত তেম গলে as the temperature is lowered যেতিয়া আমি টেম্পারেচাৰটো কম কৰিম বা লো কৰিম the shape of the curve changes and the data shows considerable deviation from ideal behavior so যেতিয়া এই গুটে টেম্পারেচাৰ এন্ড প্ৰেসাৰৰ গুটে খেল হ'ব আৰু টেম্পারেচাৰ এন্ড প্ৰেসাৰৰ ওপৰতে তোমাৰ যোনটো আইডিয়াল গ্যাস আৰু ৰিয়েল গ্যাসৰ ক্যাৰেক্টাৰ খিনি হেখিনি আমি ডিফারেন্স তো আনিব পাৰিম মানে কি কৈছে যে এটা সার্টেন লেভেল অফ টেম্পারেচার আৰু প্ৰেসাৰত এটা গ্যাসে লিকুইফেকশন মানে শেষ কৰাৰ কাৰণে আমি সেই গ্যাসটো লিকুইড ষ্টেটত পাম তাৰ পাছত সেই যেতিয়া টেম্পারেচাৰটো ক্ৰস কৰিব হি কি হলে কনভাৰ্ট হ'ব হি গ্যাসিয়াস ষ্টেটলৈ গুছি যাব আৰু এটা হাই টেম্পারেচার এই ৰিয়েল গ্যাস বিলাকে আইডিয়াল বিহেভিয়াৰ শো কৰিব সো হে যেতিয়া আমি টেম্পারেচাৰটো হাই কৰি যাম বা টেম্পারেচাৰটো যেতিয়া ইনক্ৰিজ কৰিম ৰিয়েল গ্যাস বিলাকে আইডিয়াল ক্যাৰেক্টাৰ শো কৰিব আৰু যেতিয়া আমি টেম্পারেচাৰটো লো কৰিম আৰু এটা সার্টেন এমাউন্ট অফ টেম্পারেচাৰ কে কমি গুছি যাব তেতিয়া হে ৰিয়েল আইডিয়াল গ্যাস কি ৰিয়েল গ্যাসৰ যোনখিনি আইডিয়াল প্ৰপাৰ্টি হেখিনি নাইকিয়া হৈ যাব আৰু ৰিয়েল গ্যাসটোৱে হে ৰিয়েল নিচিনা ক্যাৰেক্টাৰ শো কৰিব সো এই গুটেখিনি এক্সপ্লেনেশনৰ কাৰণে আমি যোনটো থমাস এন্ড্ৰিউ যোনটো আইসোথার্ম হেতু চাব লাগিব সো এই গ্ৰাফটোৰ পৰা আমি দেখিছো যে এই গ্ৰাফটো তোমাৰ যোনটো আমাৰ y এক্সিছত তাত আমি প্ৰেসাৰ ৰাখিছো আৰু যোনটো x এক্সিছত তাত আমি ভলিউমটো ৰাখিছো ৰাইট আমি দেখিছো যে যোনটো আমাৰ লেফট টু ৰাইট ভলিউম কি হৈছে ইনক্ৰিজ হৈছে আৰু প্ৰেসাৰ বটম টু টপ কি হৈছে প্ৰেসাৰটো ইনক্ৰিজ হৈছে সো এতিয়া আমি ফাৰ্স্ট প্লটটোৰ কাৰণে চাম যোনটো আমাৰ AB এৰিয়া AB যোনটো এৰিয়া এই এৰিয়াটো বা এই পইণ্টটো যোনটো AB ৰিজিয়নটো এই ৰিজিয়নটোত কি হ'ব আমাৰ যোনটো কাৰ্বন ডাই অক্সাইড গ্যাস থাকিব এই কাৰ্বন ডাই অক্সাইড গ্যাসটো আমাৰ কি ফৰ্মত থাকিব এই ৰিজিয়নটোত কাৰ্বন ডাই অক্সাইড গ্যাসটো আমাৰ কি ফৰ্মত থাকিব জানানে এই ইয়াত থাকিব কাৰ্বন ডাই অক্সাইড আমাৰ গ্যাস ফৰ্মত গ্যাসিয়াস কার্বন ডাই অক্সাইড রাইট আৰু যোনটো আমাৰ BC পজিশন এই পজিশনটোত আমাৰ কাৰ্বন ডাই অক্সাইড লিকুইড আৰু গ্যাস দুইটা ফৰ্মতে কি কৰিব ইকুইলিব্ৰিয়াম অৱস্থা থাকিব লিকুইড আৰু গ্যাস
কাৰ্বন ডাই অক্সাইড ৰাইট কাৰ্বন ডাই অক্সাইডৰ লিকুইড আৰু গেছেছ ফৰ্মটো ইকুইলিব্ৰিয়াম পজিশনত থাকিব মানে যিমান ৰেটৰ এটা বস্তু কাৰ্বন ডাই অক্সাইডৰ লিকুইড হ'ব সেই সেম ৰেটতে কি হ'ব গেছিয়াছ ফৰ্মলৈ কনভাৰ্ট হ'ব ৰাইট আৰু আমাৰ যোনটো সিডি পইণ্টত আমাৰ কাৰ্বন ডাই অক্সাইডটো আমি আকৌ লিকুইড ফৰ্মত পাম এই সিডি পইণ্টত আমি কাৰ্বন ডাই অক্সাইডটো লিকুইড কাৰ্বন ডাই অক্সাইড ফৰ্মত পাম এতিয়া আমাৰ এই গুটেকেইটা যেগিটা আইসোথাৰ্ম এই আইসোথাৰ্ম কেইটা এক্সপেৰিমেন্টটো ডিফাৰেন্ট টেম্পাৰেচাৰত কৰিছে সো যোনটো আমাৰ এবিসিডি যোনটো প্লট বা যোনটো আইসোথাৰ্ম হেতুত আমাৰ যোনটো টেম্পাৰেচাৰ এটো আমি যদি T1 মেনশন কৰো ইয়াৰ ওপৰ টেম্পাৰেচাৰটো T2 তাৰ কাৰণে T3 and T4 and T5 right এটা এক গুটে এক্সপেৰিমেন্ট কেটা তলৰ পৰা ওপৰলে আমাৰ কি হৈছে জানানে টেম্পাৰেচাৰটো যোনটো টেম্পাৰেচাৰ ভ্যালু এই টেম্পাৰেচাৰ ভ্যালুটো আমাৰ ইনক্ৰিজ হৈছে ফ্ৰম bottom to top temperature increases so finally we found that T5 is greater than T4 T4 is greater than T3 and T3 is greater than T2 and T2 is greater than T1 so এটা আমি টেম্পারেচার কিটা ভ্যালু পুট কৰিব লাগিব so যোনটো আমাৰ ফার্স্ট প্লট বা ফার্স্ট আইসোথার্ম হেতু আমাৰ 13.1 ডিগ্ৰী সেলসিয়াসত এটো আমাৰ এক্সপেৰিমেন্ট কৰিছো সেকেন্ড যোনটো প্লট হেতু আমি 21.5 ডিগ্ৰী সেলসিয়াসত পাইছো তাৰ পাছৰ যোনটো প্লট হেতু আমি 30.98 ডিগ্ৰী সেলসিয়াসত এই এক্সপেৰিমেন্টটো পাইছো আৰু তাৰ ওপৰত আমাৰ 35.5 ডিগ্ৰী সেলসিয়াসত কৰিছো এন্ড লাষ্টলি আমি 48 ডিগ্ৰী সেলসিয়াস টেম্পারেচাৰ এপ্লাই কৰিছো এটা আমি গুটে এক্সপেৰিমেন্টৰ পৰা দেখিলো যে তলৰ পৰা ওপৰলৈ কি হৈছে এজ এ টেম্পারেচাৰ কি হৈছে ইনক্ৰিজ হৈ গৈ আছে right তলৰ পৰা ওপৰলৈ ইনক্ৰিজ হৈ গৈছে আৰু এইটো যোনটো বিসি ৰিজন এই ৰিজনটো কি হৈছে সোৱা এই ৰিজনটো আমাৰ সেকেন্ড যোনটো আইসোথাৰ্ম সেকেন্ড আইসোথাৰ্মত ইয়াৰ লেংথটো কি হৈছে কমি গৈছে আৰু আমাৰ যোনটো থাৰ্ড আইসোথাৰ্মটো হেতু এটা আমাৰ সিঙ্গল পইণ্টলৈ কনভাৰ্ট হৈ গৈছে সো এইটোক আমি টিসি দ্যাট মিন্স এইটোৱে হ'ব আমাৰ ক্ৰিটিক্যাল টেম্পাৰেচাৰ পইণ্ট critical temperature right critical temperature point so a temperature to hoise amar critical temperature point aru a critical temperature point to amar jonto pressure thakibo hetu hobo amar critical pressure so a pressure value hol 73 atmospheric pressure so critical pressure value to hol carbon dioxide or karone 73 atmospheric pressure aru critical temperature and pressure point amar jonto volume hobo hetu hobo amar critical volume right so এটা আমি দেখিলো যে different temperature that means তলৰ পৰা ওপৰলৈ আমাৰ টেম্পারেচাৰ ইনক্ৰিজ হৈছে আৰু এটা সাৰ্টেন টেম্পারেচাৰ পাছত মানে 30.98 ডিগ্ৰী সেলসিয়াসৰ হে টেম্পারেচাৰটো পাছত আৰু যেতিয়া তাত প্ৰেসাৰ কিমান এপ্লাই হ'ব 73 এটমস্ফিয়াৰ এপ্লাই হ'ব তাৰ পাছত কিন্তু কাৰ্বন ডাই অক্সাইডটো কি ফৰ্মত পাম অকল আমি গ্যাসিয়াস ফৰ্মতে পাম ইয়াত কাৰ্বন ডাই অক্সাইডটো যোনটো আমাৰ T4 T5 টেম্পারেচাৰ তাত আমি কাৰ্বন ডাই অক্সাইডটো অকল গ্যাসিয়াস ফৰ্মত পাম আৰু তাত বিলো দ্য টেম্পারেচাৰ কাৰ্বন ডাই অক্সাইড গেছটো আমাৰ লিকুইড ফৰ্মত এক্সিষ্ট কৰিব সো আমি ক'ব পাৰো যে TC টো আমাৰ হে লাষ্ট পইণ্ট য'ত আমাৰ কাৰ্বন ডাই অক্সাইডটো হেখৰবৰ কাৰণে লিকুইড ফৰ্মত এক্সিষ্ট কৰিব right এটা আমি যিকিটা পইণ্ট হেকিটা আমি এক্সপ্লেইন কৰিম এটা চাও আমাক কি দিছে সো প্ৰথমতে কৈছে যে AB ইকুৱেল টু যোনটো AB পজিশনত আমাক কি কাৰ্বন ডাই অক্সাইডটো কি ফৰ্মত থাকে কাৰ্বন ডাই অক্সাইডটো আমাৰ গ্যাসিয়াস ফৰ্মত থাকে ৰাইট সো AB পজিশনত কাৰ্বন ডাই অক্সাইডটো আমাৰ গ্যাসিয়াস ফৰ্মত থাকে তাৰ পাছত আমি দেখিলো যোনটো আমাৰ BC পইণ্ট BC মিন্স BC এ ৰিজনটো লিকুইড আৰু কাৰ্বন গ্যাস ফৰ্ম দুইটা কি ইকুইলিব্ৰিয়াম ফৰ্মত থাকে সো লিকুইড এন্ড গ্যাস দুটা কি হ'ব ইকুইলিব্ৰিয়াম so equilibrium অৱস্থাত থাকে so liquid and gas দুইটা equilibrium ষ্টেটত থাকিব BC পইণ্ট ৰাইট আৰু তোমাৰ যোনটো CD পইণ্টত কি হ'ব CD পইণ্টটো আমাৰ আকৌ কাৰ্বন ডাই অক্সাইডটো লিকুইড ফৰ্মত এক্সিষ্ট কৰিব এই CD পইণ্টটো কি হ'ব কাৰ্বন ডাই অক্সাইডত এইটো ফেজটো কি হ'ব কাৰ্বন ডাই অক্সাইডটো আমাৰ লিকুইড ফেজত এক্সিষ্ট কৰিব তাৰপৰা কৈছে যে as temperature increases যেতিয়া আমি টেম্পাৰেচাৰটো বঢ়াই গৈ থাকিম the temperature increases CB decreases যোনটো আমাৰ CB এৰিয়া বা CB লেংথটো যোনটো আমাৰ এই CB পৰ্যন্তটো কি হ'ব যেমানে টেম্পারেচার ওপৰলৈ বাঢ়ি গৈছে CB পৰ্যন্তটো কি হৈ গৈছে কমি গৈ আছে আৰু এটা পইণ্টত কি হৈ গৈছে এটা অনলি সিঙ্গল পইণ্ট পাম যোনটোক আমি ফাইনালি কি কম ক্ৰিটিক্যাল টেম্পারেচার পইণ্ট বুলি কম ৰাইট সো তাৰ পাছত কি কৈছে সোৱা যে আফটাৰ ক্ৰিটিক্যাল পইণ্ট পোৱাৰ পাছত কি হৈছে গ্ৰাফ ফলো বয়লছ ল ৰাইট সো এই আমি গুটে এক্সপেৰিমেন্টটো কি ল ফলো কৰি আছিলো এই গুটে এক্সপেৰিমেন্টটো আমি নট ল এই গুটে এক্সপেৰিমেন্টটো কৰিছিলো আমি ৰিয়েল গেছৰ ওপৰত ৰাইট আৰু আমি যোনটো বয়লছ ল পৰা আমি কি পাইছিলো বয়লছ লত পাইছিলো যে আমাৰ যোনটো প্ৰেসাৰ ভাৰ্সেস ভলিউম কাৰ্ভ বয়লছ লত এনেকুৱা হৈছিলে হয় সো এইখিনি আমি কৈছিলো আইসোথাৰ্ম
isotherm বুলি কৈছিলো isotherm that means at constant temperature আমাৰ যোনটো pressure versus volume যোনটো গ্ৰাফ পাইছিলো হেখিনি হল isotherm আৰু এই গুটে গ্ৰাফ খিনি কি exponentially decreases গ্ৰাফ আছিল সো এই গুটে গ্ৰাফ এই গুটে খিনি এক্সপেৰিমেন্ট কাৰ্ভত বেস কৰি কোৱা হৈছিল আমি আইডিয়াল গ্যাসক ফলো কৰি কৈছিলো ৰাইট সো এতিয়া আমাৰ যোনটো Thomas and your experiment হেতুত আমাৰ এটা ৰিয়েল গ্যাস লোৱা হৈছিল প্ৰেসাৰ ভলিউমৰ কাৰণে সো প্ৰথমতে ৰিয়েল গ্যাসটো কি কৈছিল এটা certain temperature লৈকে কি হৈছিল গ্ৰাফ বিলাক exponentially decreases graph show কৰা নাছিল কিন্তু এটা certain point পাৰ হোৱাৰ পাছত যেতিয়া আমি 30.98 ডিগ্ৰী সেলসিয়াস এটো ক্ৰস কৰিলো তাৰ পিছত গ্ৰাফ খিনি কি হৈ গৈছে এই গুটে গ্ৰাফ খিনি আমাৰ যোনটো আইডিয়াল গ্যাসৰ যোনখিনি গ্ৰাফ এই গ্ৰাফৰ নিচিনা বিহেভ কৰিছে সো ৰিয়েল গ্যাসেও এটা certain temperature পাছত certain temperature আৰু প্ৰেসাৰৰ পাছত কি হ'ব এটা certain temperature and pressure পাছত ই কি আইডিয়াল ক্যাৰেক্টাৰ শো কৰিব সো এইটো পইণ্টে আমাক হেতু এক্সপ্লেইন কৰিছে যে কি কৈছে যে আফটাৰ ক্ৰিটিক্যাল পইণ্টৰ পাছত যোনখিনি গ্ৰাফ এই গ্ৰাফখিনি ৰিয়েল গ্যাসৰ যোনখিনি আইসোথাৰ্ম এই আইসোথাৰ্মখিনি কাৰ ক্যাৰেক্টাৰ শো কৰিব আইডিয়াল গ্যাসৰ ক্যাৰেক্টাৰ শো কৰিব তাৰ পাছত কৈছে যে ৰিয়েল গ্যাস আফটাৰ 30.98 ডিগ্ৰী সেলসিয়াস আইডিয়াল গ্যাস ক্যাৰেক্টাৰ শো কৰিব ৰাইট একেটা পইণ্টে আমাৰ অলৰেডি ডিসকাস কৰিছো যে বয়েলছ ল কোনে ফলো কৰে বয়েলছ ল ফলো কৰিবলৈ হলে গ্যাসটো কি হ'ব লাগিব আইডিয়াল গ্যাস হ'ব লাগিব সো বয়েলছ ল ফলো কৰিবৰ কাৰণে আমাৰ আইডিয়াল গ্যাস হ'ব লাগিব সো এই টেম্পাৰেচাৰটো 30.98 ডিগ্ৰী সেলসিয়াস টেম্পাৰেচাৰটো ক্ৰস কৰাৰ পাছতে গ্যাসটো কি অৱস্থা থাকিব গ্যাসেছ ফৰ্মত থাকিব আৰু ই আইডিয়াল ক্যাৰেক্টাৰ শো কৰিব লাগিলে আমি এটো ৰিয়েল গ্যাসৰ ওপৰত এক্সপেৰিমেন্ট নকৰো কিয় তাৰ পাছত দেখিম যে ক্ৰিটিক্যাল টেম্পাৰেচাৰ is the point where we find liquid carbon dioxide for the last time so critical temperature to hetu point jod ami carbon dioxide liquid state last time or karone ki korim পাব পাৰিম সো তাৰ পাছত কাৰ্বন ডাই অক্সাইড কি ফৰ্মুলা গুছি যাব গ্যাসিয়াস ফৰ্মুলা গুছি যাব আৰু এই ক্ৰিটিক্যাল টেম্পাৰেচাৰ critical pressure and critical volume to achieve কৰিবৰ কাৰণে আমি যিকিটা পইণ্ট পাম বা যিটা কন্ডিশন আহিব সেই গুটে কিটা কন্ডিশনক একেলগে কি কব critical constant বুলি কব so critical volume critical temperature so critical volume to কি হয় যে critical temperature and critical pressure যেটা এটা গেছে critical temperature and critical pressure exist কৰিব পইণ্টত achieve কৰিব আৰু সেই টাইমত 1 মোল গ্যাসৰ কাৰণে যোনটো ভলিউম হ'ব 1 মোল গ্যাসৰ কাৰণে যোনটো ভলিউম হ'ব হেটো হ'ব ক্ৰিটিক্যাল ভলিউম আৰু সেই ক্ৰিটিক্যাল টেম্পাৰেচাৰ পইণ্ট ৰিচ কৰোতে যোনটো প্ৰেসাৰ এমাউন্ট অফ প্ৰেসাৰ আমি এপ্লাই কৰিম ফৰ কাৰ্বন ডাই অক্সাইড ইট ইজ 73 এটমস্ফিয়াৰিক প্ৰেসাৰ এই প্ৰেসাৰটো ক'ব ক্ৰিটিক্যাল প্ৰেসাৰ আৰু সেই টেম্পাৰেচাৰ দ্যাট মিন্স 30.98 ডিগ্ৰী সেলসিয়াসৰ পাছত কাৰ্বন ডাই অক্সাইডটো কি ফৰ্মত যায় গ্যাসিয়াস ফৰ্মত যায় আৰু হেতুকে আমি কি কও এই পইণ্টটো ক'ব টেম্পাৰেচাৰ পইণ্টটো ক'ব critical temperature so এই গুটে কিটা একেলগে কব আমাৰ critical constant right so এই গ্ৰাফটো তোমালোকে ড্ৰ কৰি লবা আৰু এই গ্ৰাফটোৰ থ্ৰুদি তোমালোকে আমাৰ liquefaction of gas যোনটো NDO isotherm হেতু আমি এক্সপ্লেইন কৰিব right so ইয়াৰ কাৰণে আমাৰ টেম্পাৰেচাৰটো হৰে মন ৰাখিবা 73 প্ৰয়োজন হ'ব ক্ৰিটিক্যাল টেম্পাৰেচাৰ ৰিচ কৰিবৰ কাৰণে যোনটো প্ৰেসাৰ ক্ৰিটিক্যাল 73 এটমস্ফিয়াৰিক প্ৰেসাৰ আৰু যোনটো টেম্পাৰেচাৰ হেতু হল 30.98 ডিগ্ৰী সেলসিয়াস আৰু এই দুটা পইণ্টত আমাৰ যোনটো ভলিউম পাব অফ দ্য গ্যাস হ'ব 1 মোল গ্যাসৰ যোনটো ভলিউম হ'ব হেতু হ'ব আমাৰ ক্ৰিটিক্যাল ভলিউম so next আমি এইকেটা পইণ্ট ডিসকাস কৰিম so আমি অলৰেডি বয়েল পইণ্টৰ ওপৰত বা বয়েল টেম্পাৰেচাৰৰ ওপৰত এটা ডেফিনিশন পাইছো হলো আমি ইয়াতে আমি যোনটো NDO isotherm তাৰ পৰা আমি এক্সপ্লেনেশনটো দিম যে টেম্পাৰেচাৰ at which real gas behave as an ideal gas so যোনটো টেম্পাৰেচাৰ এটা ৰিয়েল গ্যাসে আইডিয়াল গ্যাসৰ নিচিনা বিহেভিয়াৰ শো কৰিব so অলৰেডি আমি দেখিলো যে এই গুটে এক্সপেৰিমেন্টটো আমি কাক লৈ কৰিছিলো এই গুটে এক্সপেৰিমেন্টটো আমি কৰিছিলো ৰিয়েল গ্যাসক লৈ কিন্তু এটা টেম্পাৰেচাৰ সাৰ্টেন টেম্পাৰেচাৰ পাৰ হোৱাৰ পাছত সেই ৰিয়েল গ্যাসটো কাৰ নিচিনাকে বিহেভিয়াৰ শো কৰিলে কি আইডিয়াল গ্যাসৰ বিহেভিয়াৰ শো কৰিলে ইয়াতে কৈছে যে টেম্পাৰেচাৰ at which real gas behave as an ideal gas is called boil temperature or boil point right এটো আমাৰ TB এ ডিনোট কৰা হয় আৰু TB ইকুৱেল টু এটা ফৰ্মুলা আছে নিউমেৰিকেল ফৰ্মুলা so TB is equal to A by RB so A আৰু B আমাৰ কি অলৰেডি আমি পাই আহিছো যে A আৰু B হৈছে আমাৰ van der Waals constant so van der Waals ইকুৱেচনৰ পৰা আমাৰ এইকিটা আহিব so van der Waals constant বুলি কম A আৰু B so ফৰ্মুলাটো খুব ইম্পৰ্টেন্ট আমাৰ ইয়াৰ ওপৰত বেস কৰি কেতিয়াবা নিউমেৰিকেল প্ৰবলেমছ আহে এক্সামত so মনত ৰাখিবা যে TB equal to A by RB যত R আমাৰ কি হল গ্যাস কনস্ট্যান্ট রাইট so universal gas constant R ভ্যালু আমি জানো 8.314 joule kelvin inverse mole inverse next আমাৰ আহিলে critical temperature যোনটো আমাৰ TC বুলি কওঁ so the temperature above which gas cannot be liquefied jo এটা temperature certain level of temperature পাছত আমি গ্যাসটো কেতিয়াও লিকুইফাই কৰিব নোৱাৰো so এই কেছটোতে চাও যে আমি যেতিয়া 30.98 ডিগ্ৰী সেলসিয়াস ক্ৰস কৰিম তাৰ পাছত আৰু গ্যাসটোক আমি কেতিয়াও লিকুইফাই কৰিব নোৱাৰো
এই গ্যাসটো কার্বন ডাই অক্সাইড কি ফর্মত থাকিব গ্যাসিয়াস ফর্মত বিলো দ্যাট টেম্পারেচার আমি কার্বন ডাই অক্সাইডটো লিকুইড ফর্মত এক্সিস্ট কৰিব ৰাইট কিন্তু সেই টেম্পারেচাৰটো পাৰ হোৱাৰ পিছত হি গ্যাসিয়াস ফৰ্মলৈ গুচি যাব সো সেই টেম্পারেচাৰটোকে ক'ব আমাৰ ক্ৰিটিক্যাল টেম্পারেচাৰ সো ক্ৰিটিক্যাল টেম্পারেচাৰ TC কাৰণে আমি এটা নিউমেৰিকেল ফৰ্মুলা পাম যোনটো আমি ম্যাথমেটিক্যাল এক্সপ্ৰেছন বুলি ক'ব পাম কেতিয়াবা সুধিব যে define critical temperature and draw the mathematical expression for this critical temperature so tetia ami ki korim so TC equal to amar a formula apply korim ba amar yar eto upor base kori numerical problems hobo pare 8a divided by 27 RB right so 8a so 8 a aru b to amar ki hobo a aru b amar van der Waals constant hobo aru r to amar ki hobo gas constant a aru b hobo amar van der Waals constant বুলি ক'ব হয় আৰু আমি ৰিয়েল গ্যাস কনস্ট্যান্ট বুলি ক'ব ৰিয়েল গ্যাস ইকুয়েশন কনস্ট্যান্ট বুলি ক'ব ৰাইট নেক্সট আমাৰ আহিব ক্ৰিটিক্যাল প্ৰেসাৰ that the pressure at critical temperature is called PC যে ক্ৰিটিক্যাল টেম্পারেচাৰ পইণ্টত বা ক্ৰিটিক্যাল টেম্পারেচাৰত যোনটো আমাৰ প্ৰেসাৰ এপ্লাই হ'ব হেতুকে আমাৰ ক'ব critical temperature যোনটো প্ৰেসাৰ এপ্লাই হ'ব হেতুকে ক'ব আমাৰ critical pressure for carbon dioxide গেছৰ কাৰণে আমাৰ যোনটো আমি 30 পইণ্ট যেতিয়া আমি 30.98 ডিগ্ৰী সেলসিয়াস 30 পইণ্ট যেতিয়া আমি টেম্পারেচার TC ইকুয়াল টু আছিল 30.98 ডিগ্ৰী সেলসিয়াস ৰাইট আৰু তেতিয়া আমাৰ যোনটো PC আছিল কিমান আছিল 73 এটমস্ফেৰিক প্ৰেসাৰ হেতুৱে হ'ব আমাৰ carbon dioxide গেছৰ কাৰণে critical pressure so critical pressure আমাৰ ক্যালকুলেশনৰ কাৰণে আমি এটা নিউমেৰিকেল ফৰ্মুলা এপ্লাই কৰিব পাৰোঁ ৰাইট so সেই ফৰ্মুলাটো হৈছে আমাৰ PC equal to so তোমালোকে লিখি লোৱা PC equal to 8a by 27 b square so ইয়াত একে ab হৈছে আমাৰ van der Waals equation constant so হেগিটা আমাৰ ab ইয়াৰে গুটেগিটা ফৰ্মুলাতে আমাৰ ab ভ্যালু কনস্ট্যান্ট গিটা ভ্যালু ইউজ কৰা হৈছে ৰাইট so next থাকিব আমাৰ ক্ৰিটিক্যাল ভলিউম so অলৰেডি আমি কৈছো যে আমি ক্ৰিটিক্যাল টেম্পারেচাৰ আৰু ক্ৰিটিক্যাল প্ৰেসাৰত 1 মোল গেছৰ কাৰণে যেটো ভলিউম এপ্লাই কৰিম হেতুৱে হ'ব আমাৰ ক্ৰিটিক্যাল ভলিউম বা 1 মোল গেছৰ ওপৰত যেটো ক্ৰিটিক্যাল পইণ্ট ক্ৰিটিক্যাল টেম্পারেচাৰ এণ্ড প্ৰেসাৰ যোনটো ভলিউম এপ্লাই হ'ব হেতুৱে হ'ব ক্ৰিটিক্যাল ভলিউম so ক্ৰিটিক্যাল ভলিউমৰ আমাৰ এটা নিউমেৰিকেল ফৰ্মুলা আছে বা ম্যাথমেটিক্যাল এক্সপ্ৰেছন লিখি দিব পাৰে কেতিয়াবা so VC equal to 3b so এই ফৰ্মুলাটো এপ্লাই কৰি আমি ক্ৰিটিক্যাল ভলিউম ক্যালকুলেট কৰিব so অলৰেডি তোমাৰ কোৱেশ্চনটোত b ভ্যালু মেনশন কৰা থাকিব b ভ্যালু দিয়া থাকিব ঠিক ইয়াৰ আগৰ ভ্যালু কোৱেশ্চন কেইটাটো তোমালোকক a আৰু b ভ্যালু দিয়া থাকিব যদি কোৱেশ্চনটোত আমাক PC by TC ভ্যালু ক্যালকুলেট কৰিব দিয়ে so তোমালোকে জাস্ট গ্যাস কনস্ট্যান্টৰ ভ্যালুটো মনত ৰাখিব লাগিব বা গ্যাস কনস্ট্যান্টৰ ভ্যালুটো কি পুট কৰিবা হেতু ডিপেন্ড কৰিব a আৰু b তোমাৰ প্ৰেসাৰ এণ্ড ভলিউমৰ ইউনিটটো কি so হেতুৰ ওপৰত বেছ কৰি আমি r গ্যাস কনস্ট্যান্টৰ ভ্যালুটো পুট কৰিম আৰু ফাইনালি আমাৰ ক্ৰিটিক্যাল টেম্পারেচাৰ ক্ৰিটিক্যাল প্ৰেসাৰ এণ্ড ক্ৰিটিক্যাল ভলিউম এই ভ্যালু কেইটা ক্যালকুলেট কৰিব পাৰিম ঠিক তেনেকৈ আমাৰ বইল পইণ্টৰ ক্যালকুলেশনটো আমাৰ বেছ কৰিব a আৰু b ভ্যালুৰ ওপৰত so a আৰু b ভ্যালু তোমালোকক মেনশন কৰা থাকিব যেটো এটা কনস্ট্যান্ট ভ্যালু আমি বেলেগ ধৰণে আমি এইটা ভ্যালু ফাইন্ড আউট কৰিব নোৱাৰো so finally আমি r ৰ ভ্যালু পুট কৰি গ্যাস কনস্ট্যান্টৰ ভ্যালু পুট কৰি based on a আৰু b ইউনিটৰ ওপৰত বেছ কৰি আমি r ভ্যালু পুট কৰিম and finally আমি বইল টেম্পারেচাৰ বইল পইণ্ট or critical temperature critical pressure আৰু critical volume value to calculate কৰিম so এইগিটা আছিল আমাৰ a NDO isotherm পৰা হ'ব পৰা পইণ্ট বা হ'ব পৰা কোৱেশ্চন so basically তোমালোকে critical temperature critical volume আৰু critical পইণ্টৰ এটা আইডিয়া পাবা এই গুটে গ্ৰাফটোৰ পৰা আৰু এই গুটে গ্ৰাফটো এক্সপ্লেইন কৰিলে যে কাৰ্বন ডাই অক্সাইডটো এটা সাৰ্টেন টেম্পারেচাৰ পাছত আমি কেতিয়াও তাক লিকুইড ফৰ্মত এক্সিস্ট নকৰে বা লিকুইড ফৰ্মত পাব নোৱাৰো এই সাৰ্টেন পইণ্টটোকে আমাৰ কি হ'ব ক্ৰিটিক্যাল টেম্পারেচাৰ বুলি ক'ব আৰু তাত সেই ক্ৰিটিক্যাল টেম্পারেচাৰটো এচিভ কৰোতে যোনটো প্ৰেসাৰ এমাউন্ট অফ প্ৰেসাৰ আমি এপ্লাই কৰিম হেতু হ'ব ক্ৰিটিক্যাল কি প্ৰেসাৰ আৰু সেই ক্ৰিটিক্যাল টেম্পারেচাৰ এণ্ড ক্ৰিটিক্যাল প্ৰেসাৰ পইণ্টত 1 মোল গেছৰ ওপৰত যোনটো ভলিউম এপ্লাই হ'ব হেতু হ'ব ক্ৰিটিক্যাল ভলিউম থ্যাংক ইউ